নমস্কার বন্ধুসকল, মই আপোনালোকৰ হোষ্ট শ্যামন্ত বৰুৱা আৰু আপোনালোকে চাই আছে ইউটিউব চেনেল শ্যামন্তাস ব্লগ। এইখন ফ্ৰেণ্ডছ হোটেল চাওক, আৰু ইয়াত এতিয়া গৈ আমি অকণমান পেট পূজা কৰি ল'ম আৰু তাৰপিছত আমি আগলৈ আগবাঢ়িম। মই অকণমান হোটেলখন দেখুৱাই দিব বিচাৰিছোঁ, তেতিয়াহ'লে ব'লক হোটেলখন এবাৰ চাই আহোঁ। আৰু এতিয়া আমি গৈ আমি খোৱাৰ কাম আৰম্ভ কৰিম। বন্ধুসকল, আমি খাই উভতি আছিলোঁ, তেনেতে দেখিলোঁ এই দৃশ্য। চাওক, আপোনালোকেও চাওক গাড়ীখনৰ অৱস্থা, চাওক কি হৈ গ'ল। ঠিক ক্ৰছিংটোৰ কাষতেই, এইটো ৰেলৱে ক্ৰছিং আৰু এই ৰেলৱে ক্ৰছিংটোৰ কাষতে এইখন ৰেলৱে ব্ৰিজ জিয়াভৰলী নদীৰ ওপৰত ব্ৰডগ্ৰেজ ট্ৰেইনে অহা যোৱা কৰে এই নদীৰ দলঙৰ ওপৰেৰে। আৰু এয়া আমি ইটো মূৰত আহি উপনীত হৈছোঁ জিয়াভৰলী নদীৰ ইটো পাৰ। আমি ইটো পাৰত আছোঁ বৰ্তমান, মোৰ লগত মোৰ বন্ধু মনোৰঞ্জন সাহা কাশী, তেওঁ আজি এই যাত্ৰাটোত অংশগ্ৰহণ কৰিছে আৰু আমি নদীৰ পাৰলৈ গৈ আছোঁ। এইফালে এটা ৰাস্তা হ'ব যেন লাগিছে, বৰ্তমান প্ৰস্তুতি চলি আছে। খৰস্ৰোতা নদী হয়, বন্ধুসকল এই নদী এবিধ বিশেষ প্ৰকাৰৰ মাছৰ বাবে বিখ্যাত। আপোনালোকে হয়তো জানে শিলঘৰীয়া মাছ এই নদীৰ অৰুণাচলৰ পাহাৰৰ পৰা বৈ আহিছে আৰু তাত যেতিয়া শিলৰ ওপৰে বৈ আহে তাত এবিধ বিশেষ সুস্বাদু মাছে বাস কৰে। শিলৰ বাস কৰাৰ কাৰণে সেই মাছবিধক শিলঘৰীয়া বোলা হয়। আৰু বোকাকৰীয়া মাছো থাকে বোকাত থকা। আৰু চাওক খৰস্ৰোতা জিয়াভৰলী নদী আৰু এইখনে আমি পাৰ হৈ অহা ব্ৰিজ। দেখিছে প্ৰবল সোঁত, চাওক ঢেঁকী জাল বা টঙি জাল, এয়া এয়া চাওক নাও। আপোনালোকক দেখুৱাৰ হেঁপাহ আছিলে, এওঁ বান্ধি থৈ দিছে। নৈ পাৰত এনেকৈ কাঠৰ কুণ্ডাত নাও বান্ধি ৰাখে, বহুতে লংগৰো পেলায়। লংগৰ নাথাকিলে এনেকৈ কাঠৰ কুণ্ডা পুতি পেলাই নাও বান্ধি ৰখা হয়। চাওক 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 এটা অপূৰ্ব প্ৰাকৃতিক দৃশ্য জিয়াভৰলী নদীৰ ওপৰত। এইটো আচলতে এটা বান্ধ আৰু ইয়াৰ ওপৰতে ৰাস্তা এটা বনাব গৈ আছে চৰকাৰে। এয়া কহুৱা বন, এয়াই সূচাইছে শাৰদীয় বতৰৰ আগমনৰ কথা। কেইদিনমান পিছত আহিন মাহ সোমাব, গতিকে কহুৱা ফুলিছে আৰু দুৰ্গা পূজাৰ কথা মনলৈ আহে কহুৱা ফুলাৰ লগে লগে। আমি গৈ আছোঁ বিশেষ এটুকুৰা জেগালৈ আৰু এই ৰাস্তাটো চাই ভাল লাগিছে। এইটো যেতিয়া সম্পূৰ্ণ হ'ব খুব ধুনীয়া ৰাস্তা হ'ব। এই বাগিচাখন জিয়াভৰলী নদীৰ পাৰত অৱস্থিত মোৰ এজন বন্ধুৰ, তেওঁৰ নাম ৰাজদীপ শৰ্মা। এই বাগিচাখন খুলিছে 2 বিঘা মাটিত। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাব পাই কম বিচাৰে কমেণ্ট কৰিব। আজিলৈ আহোঁ।